এমএলএর কাম আইন বনুয়া তেওলোকে আমাক আইন বনাই দিব যে ঘর ইমানটা দিবা কিন্তু ঘর কাট দিম এটা আমি ঠিক করিম না গটিকা বিডিওই কি করিব এসডিসি এ কি করিব হেতু এমএলএ ঠিক নকৰে এটো মন্ত্রী হে ঠিক করিব তা বৰপেটাৰ গার্জেন মন্ত্রী এমএলএত কইটো মন্ত্রী সদাই উপরতে যাব না মেহাদি পত্তাটো আমার হে অসমৰ মানে সরকার কাক দিছে কাক দিছে বিজেপি এজিপিক দিছে হয় না গটিকে আমি ইয়াতে থাকিবই লাগিব এটো আমার হে আৰু মই যেতিয়া লৈকে সিএম থাকো তেনেকে চলিব দে আপোনালোকৰ নিশ্চয় মনত আছে যোৱা বিধানসভাত যেতিয়া আমি শপত গ্ৰহণ কৰিছিলোঁ আৰু ৰাজ্যপালৰ ভাষণৰ ওপৰত যেতিয়া মোৰ বক্তব্য ৰাখিছিলোঁ তেতিয়া মই মুখ্যমন্ত্ৰীৰ বক্তব্যৰ আগত কৈছিলোঁ যে আপোনালোকে এহাতেদি সবকা সাথ সবকা বিকাশ কয় আৰু দ্বিতীয়তে আপোনালোকে বিৰোধী দলৰ বিভিন্ন সমষ্টিসমূহত কেতবোৰ নপতা ফুকনৰ সৃষ্টি কৰে সেই নপতা ফুকনসকলক ৰাইজে প্ৰত্যাখ্যান কৰিছে তেখেতসকলক আমি কোনো ধৰণেৰে আমাৰ কামখিনিত হস্তক্ষেপ কৰিবলৈ নিদিওঁ যোৱাকালি সৰভোগত যিখিনি কথা কলে পুনৰ তেওঁলোকে কেতবোৰ নপতা ফুকনৰ সৃষ্টি কৰিব বিচাৰিছে আৰু ইয়াক আমি নিশ্চিতভাৱে প্ৰতিবাদ কৰিম যিখিনি কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি কৈছে তাৰো কিছু চাব লাগিব বেকগ্ৰাউণ্ড ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি উন্মোচন কৰিবলৈ গৈ তেখেতে গৈছেগে যিজন শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে ভাৰতবৰ্ষৰ ব্ৰিটিছ শাসন বিচাৰিছিল 1936 চনত তেখেতে ইউনিয়ন জেকক সন্মান নজনোৱাৰ বাবে কলিকতা ইউনিভাৰ্চিটিৰ দুজন ছাত্ৰক বেত্ৰাঘাত কৰাৰ নিৰ্দেশ দিছিল ৰাষ্ট্ৰীকৃত কৰাইছিল আৰু 42 চনত মুছলিম লীগৰ লগত তেওঁ চৰকাৰ গঠন কৰি ভাৰত স্বাধীনতা আন্দোলনৰ যি কুইট ইণ্ডিয়া মুভমেণ্ট এই কুইট ইণ্ডিয়া মুভমেণ্টটোক দমন কৰিবলৈ ব্ৰিটিছৰ গভৰ্ণৰক পৰামৰ্শ দিছিল সেই গতিকে তেওঁলোকৰ এটা ডি এন এ আছে যে ফেচিবাদ আৰু হিটলাৰ মুছলিনীক তেওঁলোকে ফলো কৰিব বিচাৰে গণতান্ত্ৰিক পৰম্পৰাটো তেওঁলোকে ভংগ কৰিব বিচাৰে আৰু সেই গতিকে ৰাইজৰ নিৰ্বাচিত প্ৰতিনিধিসকলৰ প্ৰতি তেখেতে যোৱাকালি এনেকুৱা মন্তব্য দিছে প্ৰকৃততে হয় মন্ত্ৰীসভাৰ মন্ত্ৰীসকলৰ দায়িত্ব বিভাগ পৰিচালনা কৰা সমষ্টি পৰিচালনা কৰাটো নহয় আৰু সেইকাৰণেই যোৱা সময়ছোৱাত আপোনালোকে চাব লোকসভাৰ সাংসদসকলক দিশা বুলি এখন মিটিং হয় ডিষ্ট্ৰিক্ট ভিজিলেন্স এণ্ড মনিটৰিং কমিটি মিটিং হয় তাত উপায়ুক্ত উপস্থিত থাকে কিন্তু সভাপতিত্ব কৰে স্থানীয় সাংসদজনে তেনেকৈ মহকুমাত বিভিন্ন উন্নয়নমূলক কাম হয় সমষ্টিত উন্নয়নমূলক কাম হয় তাৰ বহুকেইখন কমিটিত সেই স্থানীয় বিধায়কজনে যি দলৰে নহওক তেখেতে সভাপতিত্ব কৰে সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কথা কৈ আছে তেখেতৰ যিটো তেওঁলোকৰ দলৰ নীতি আদৰ্শ যে ভাৰতীয় সংবিধান উলংঘা কৰিব লাগে সকলোৰে অধিকাৰ খৰ্ব কৰি একনায়কত্ব প্ৰতিষ্ঠা কৰিব লাগে সেই দিশত তেওঁ অগ্ৰসৰ হবলৈ চেষ্টা কৰিছে আৰু ইয়াক আমি বিৰোধীয়ে নিশ্চিতভাৱে প্ৰতিহত কৰিম কাৰণ দেশৰ স্বাধীনতা আন্দোলনৰ পৰৱৰ্তী সময়ত যেতিয়া সংবিধান সভা হৈছিল তেতিয়াও কংগ্ৰেছ দলে এখেতসকলক সেই সময়ত প্ৰত্যাখ্যান কৰাইছিল আৰু সংবিধানত যি গণতন্ত্ৰত শাসক বিৰোধী থাকিব লাগে সেই কথা স্পষ্টকৈ উল্লেখ কৰা হৈছে মন্ত্ৰীয়ে সমষ্টিৰ উন্নয়ন কৰিব এইটো কতো কোনো সংবিধানত উল্লেখ কৰা নাই সেই গতিকে তেওঁৰ সেই ৰাজনৈতিক কথা গুৰুত্ব দিবলগীয়া নহয় মুখ্যমন্ত্ৰী আইনজ্ঞ হৈও তেখেতে এনেকুৱা কথা যে কৈছে তেখেতৰ এইটো অতি দুখজনক তেখেতৰ কিছু মানে নিকৃষ্ট মানসিকতাৰ পৰিচায়ক কাৰণ তেখেতে যিখিনি কৈছে মন্ত্ৰীৰ কথা মতে বিষয়াসকলে কাম কৰিব সেইটো এটা মানে মন্ত্ৰীয়ে য়েছ মিনিষ্টাৰ নামৰ এখন চিৰিয়েল আছিলে বিবিচিৰ তেনেকুৱা নিশ্চিতভাৱে নহয় যে মন্ত্ৰীয়ে যিটো কব সেইটোৱে কৰিব প্ৰশাসনিক বিষয়াসকলে প্ৰশাসনিক বিষয়াসকলে ৰূপায়ণ কৰিব আঁচনিসমূহ কিন্তু সেইখিনি হব লাগিব যেনেধৰণেৰে ৰুলছ এণ্ড এক্টছ আছে সেই এক্টছ অনুসৰি আজি যদি মন্ত্ৰীজনে ধনী মানুহক ঘৰ দিবলৈ কয় ধনী মানুহক ৰেচন কাৰ্ড দিবলৈ কয় আমি বিধায়কসকলে যদি কওঁ যে ধনী মানুহৰ নাম কৰ্তন কৰিব লাগে দুখীয়া মানুহক ঘৰ দিব লাগে তেতিয়াহলে মন্ত্ৰীৰ কথা কেতিয়াও বিষয়াসকলে লব নোৱাৰে গ্ৰহণ কৰিব নোৱাৰে আৰু তেনে কৰিলে তেখেতসকলে নিজৰ যি আইন ৰক্ষা কৰা সাংবিধানিক শপত তাৰ পৰা ভ্ৰষ্ট হব আৰু তেওঁলোকে ন্যায়পালিকাৰ ওচৰত জবাবদিহি হব এই গতিকে এনেকুৱা ধৰণৰ প্ৰৰোচনামূলক উদ্দেশ্যপ্ৰণীত ভাষণ ৰাখি তেখেতে হাততালি কেইটামান পাব পাৰে কিন্তু এইটো নিশ্চিতভাৱে কামত নাহে এয়া অসমৰ প্ৰশাসনিক সেৱাবিধি আই এছ ৰ সেৱাবিধিৰ বিপৰীত কথা তেখেতে কৈ আছে যে মন্ত্ৰীয়ে যিটো কব সেইটো কব এইটো মানে ৰাষ্ট্ৰটোতো কিছু নিয়ম থাকে
খালি ডিক্টেটরশিপত ভোট কৰা নাথাকে আৰু তেওঁলোকে যেহেতু মই আগতেই কৈছো যে তেখেতসকলে যেতিয়া তেওঁলোকৰ দল প্ৰতিষ্ঠা কৰিছে তাৰ আগতেই তেখেতসকলে ডক্টৰ বি এছ মুঞ্জেক মুছলিনিৰ ইটালী হিটলাৰৰ তালে পঠাইছিল আৰু সেই আদৰ্শলৈ যিটো দলে এতিয়া চৰকাৰ শাসন কৰিছে সত্তৰ বছৰৰ স্বপ্ন তেওঁলোকে থানবান কৰিব বিচাৰিছে দেশৰ জনগণক তেওঁলোকে গোলাম বনাব বিচাৰিছে ইয়াক আমি বিৰোধীয়ে কেতিয়াও হ'ব নিদিওঁ সাংবিধানিকভাৱে পাঁচ বছৰলৈ এখন চৰকাৰৰ কাৰ্যকাল থাকে আৰু যদিহে তেখেতে নিয়ম ভংগ কৰে নিশ্চিতভাৱে ৰাজ্যপাল মহোদয়ৰ হস্তক্ষেপ বিচাৰিম আৰু নিশ্চিতভাৱে এইখিনি যি সাংবিধানিক প্ৰক্ৰিয়া সেইখিনি হ'ব কিন্তু তেখেতে এইখিনি কথা কৈছে সদনৰ বাহিৰত তেখেতে এইবিলাক কথা ৰাজহুৱা সভাত কৈছে যেনেকৈ যোৱা সময়ছোৱাত লোন মাফ কৰি দিম বুলি কৈছিল যোৱা সময়ছোৱাত তেওঁলোকে পাঁচ লাখকৈ চাকৰি দিম বুলি কৈছিল যোৱা সময়ছোৱাত তেওঁলোকে আৰু বহুতো ব্ৰহ্মপুত্ৰ খনন কৰিম বুলি কৈছিল সেই গতিকে এইবিলাক ৰাজনৈতিক কথা তেওঁ হাততালি কেইটামান ল'বলৈ কৈছে প্ৰকৃততে কিমান হ'ব সেইটোৱে চাবলগীয়া আৰু সেইটোৰ ওপৰতে আমি আমাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিম কাৰণ তেওঁ অকল সস্তীয়া জনপ্ৰিয়তাৰ বাবে এইবিলাক কৈছে যিহেতু তেওঁলোকৰ সভাপতিজনৰ নিজৰ যদি ইমানেই জনপ্ৰিয়তা আছিল বিজেপিৰ আজি হৰভোগ সমষ্টিত কিয় তেখেতে নিজৰ আসন এৰি পেলাই অন্য সমষ্টিত যাব লগা হ'ল যিজন মন্ত্ৰীৰ কথা কৈ আছে আপোনালোকে এই কথাটো লক্ষণীয় যে তেখেতসকলৰ যিহেতু তাতে খহনীয়া সৃষ্টি হৈছে সেই গতিকে খহনীয়া ৰোধ কৰিবলৈ ব্ৰহ্মপুত্ৰ উপনৈসমূহৰ বানপানী খহনীয়া তেওঁলোকক ৰোধ কৰিবলৈ কোনো স্কীম নাই কিন্তু নিজৰ ভোট বেংকক কেনেকৈ তেওঁলোকে ৰখাব পাৰে মিছা কথা কৈ তাৰ বাবে কালি এটা সস্তীয়া বক্তব্য তেখেতে সৰভোগ সমষ্টিত ৰাখি থৈ আহিছে আৰু ইয়াৰ যোগেদি তেওঁলোকে ৰাইজৰ যি গণতন্ত্ৰত নিজৰ অধিকাৰ আছে নিজৰ মতে যোৱাৰ সাংবিধানিক যিটো স্বীকৃতি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ সেইখিনিকো তেওঁ অৱজ্ঞা কৰিছে যিটো এজন অভিজ্ঞ ৰাজনীতিকৰ হৈও এনে বক্তব্য দিয়াটো মই ভাবোঁ যে উচিত হোৱা নাই।